নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপুনিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট আৰু বিৰাটেই এটা ভাল খবৰ লৈ আহিছোঁ আপোনালোকৰ কাৰণে আজিৰ দিনটোৰ প্ৰায় চাৰিটাকৈ খুবেই ভাল খবৰ আপোনালোকৰ কাৰণে এই জুন মাহৰ এইটো মোৰ প্ৰথম ভিডিঅ' মানে আপোনালোকৰ কাৰণে ভাল খবৰৰ ওপৰত লৈ অহা ভিডিঅ' প্ৰথমটো ভিডিঅ' তো শেষলৈকে চাই থাকিব আপোনালোকৰ কাৰণেনো কি কি ভাল খবৰ ওলাইছে মই আজি আপোনালোকক তাৰ ওপৰতে জনাম তো মই শ্ৰীপাণ্ডলী গগৈ আপোনালোকে চাই আছে আপোন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আগবাঢ়িছোঁ প্ৰথমটো ভাল খবৰ ফালে প্ৰথম ভাল খবৰটো অৱশ্যে ওলাইছে যিসকল লোকে নেকি ফোনপে' ব্যৱহাৰ কৰে তেওঁলোকৰ কাৰণে আপুনি ফোনপে' ব্যৱহাৰ কৰে নে নকৰে সেইটো কমেণ্ট এটা কৰি জনাব যদি আপোনালোকে ফোনপে' ব্যৱহাৰ কৰে তেন্তে আপোনালোকৰ কাৰণে ওলোৱা ভাল খবৰটো হৈছে এতিয়াৰে পৰা আপোনালোকে ফোনপে'ৰ জৰিয়তে লোন লাভ কৰিব বুলি জনাইছে আৰু প্ৰায় আপোনালোকে ছয় লাখ টকা পৰ্যন্ত লোন লাভ কৰিব কিয়নো এতিয়া ফোনপে' বিভিন্ন এন বি এফ চি কোম্পেনীৰ লগত পাৰ্টনাৰশ্বিপ কৰিছে বুলি জনাইছে মানে বিভিন্ন টাইপৰ যিবিলাক মাইক্ৰ' ফাইনেন্স আছে যিবিলাক ফাইনেন্স আছে তো তেওঁলোকৰ লগত এতিয়া টাই আপ কৰিছে মানে পাৰ্টনাৰশ্বিপ কৰিছে ফোনপে' আৰু সেই পাৰ্টনাৰবিলাকৰ জৰিয়তে মানে সেই কোম্পেনীবিলাকৰ জৰিয়তে ফোনপে' এতিয়া পইচা আপোনালোকক প্ৰদান কৰিব মানে লোন প্ৰদান কৰিব আৰু তাৰ কাৰণে আপোনালোকে যদি বিশেষকৈ ফোনপে' যিটো নেকি তেওঁলোকৰ বিজনেচ এপ্লিকেশ্যন আছে সেইটো যদি ব্যৱহাৰ কৰে তেন্তে বেছিয়ে ভাল আপোনালোকে বেছিকৈ লোন পোৱাৰ চান্সেছ আছে কাৰণ আপোনালোকৰ ফোনপে' বিজনেছত আপোনালোকৰ বিজনেছৰ পইচা পাতিবিলাক লেনদেন হ'ব নহয় জানো ডেইলি আপোনালোকৰ পইচা ট্ৰাঞ্জেকশ্যন হ'ব তো আপোনালোকৰ লোন পোৱাৰ সুবিধা বেছিকৈ আছে তো সেইকাৰণে কি কৰিব আপোনালোকে ফোনপে' বিজনেছ ব্যৱহাৰ কৰিব আৰু নৰ্মেলিয়ে যদি আপোনালোকে ফোনপে' ব্যৱহাৰ কৰে তেতিয়াও আপোনালোকে লোন লাভ কৰিব বুলি জনাইছে ত' বন্ধু বান্ধৱীসকল আপোনালোকক বাৰু এটা লোনৰ দৰকাৰ হৈ আছে নেকি কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো ভাল খবৰ ফালে ইয়াৰ পাছৰ খবৰটো গোটেই ভাৰতবাসীৰ কাৰণে ওলাইছে কেন্দ্ৰ চৰকাৰৰ পৰিবহণ বিভাগৰ মানে ৰেল মন্ত্ৰালয়ৰ ফালৰ পৰা জনাইছে যে আমাৰ ভাৰতবৰ্ষত খুব শীঘ্ৰেই আই থিংক দুহেজাৰ ছাব্বিছ চনত বুলেট ট্ৰেইন আৰম্ভ হ'ব বুলি জনাইছে মুম্বাইত বনি আছে সুৰংগৰ তলেৰে এটা বুলেট ট্ৰেইনৰ ৰাস্তা সুৰংগৰ তলেৰে এটা বুলেট ট্ৰেইনৰ ৰাস্তা বনি আছে বুলি জনাইছে যিটো ৰাস্তা নেকি দুহেজাৰ ছাব্বিছ চন পৰ্যন্ত মুকলি কৰা হ'ব আৰু ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে সুৰংগৰ তলেৰে ব্লো বুলেট ট্ৰেইন চলিব বুলি জনাইছে আৰু বুলেট ট্ৰেইনৰ স্পীড কিমান হ'ব গতিকে এটা ভাবক আপোনালোকে তো এইটো আমাৰ কাৰণে খুবেই ভাল খবৰ খুবেই গৌৰৱৰ খবৰ কাৰণ আমাৰ ভাৰতবৰ্ষ অকণমান ডেভেলপ হৈছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো ভাল খবৰ ফালে ইয়াৰ পাছৰ ভাল খবৰটো ওলাইছে এটা বিৰাটেই ভাল খবৰ আমাৰ সকলোৰে কাৰণে এটা ভাল খবৰ ভাল খবৰটো কি আপোনালোকক জনাই দিওঁ যে আমি দৈনিক গাড়ী বাইক স্কুটি এইবিলাক চলাওঁতে কি হয় আমাক পেট্ৰল ডিজেল এইবিলাকৰ প্ৰয়োজন নহয় জানো পেট্ৰল নহ'লে আমাৰ বাইকখন নহ'লে ডিজেল নচলে গাড়ী মটৰবিলাক নচলে তো পেট্ৰল ডিজেল আমাক ডেইলি লাগেই আমি প্ৰত্যেকজন ব্যক্তিয়ে মাহেকত বা সপ্তাহত বা ডেইলি যি কি যিকোনো সময়তে আমি পেট্ৰল ভৰাওঁৱেই হাজাৰ টকা হ'লেও আমি পেট্ৰলত স্পেণ্ড কৰোঁ প্ৰত্যেক মাহে তো খবৰ ওলাইছে খুবেই এটা ভাল খবৰ ওলাইছে যে আমাৰ ভাৰতবৰ্ষৰ ৰিলায়েন্স জিঅ' যি নেকি আমাৰ ভাৰতৰ সৰ্ববৃহৎ এটা কোম্পেনী বুলি ক'ব লাগিব ৰিলায়েন্স ত' ৰিলায়েন্স কোম্পেনীয়ে এতিয়া বাহিৰা দেশৰ কোম্পেনীৰ লগত ৰুচৰ কোম্পেনীৰ লগত এতিয়া ট্ৰাই আপ কৰিছে মানে পাৰ্টনাৰশ্বিপ কৰিছে আৰু ৰু জনাইছে যে ৰুচে এতিয়া ৰিলায়েন্সক ৰিলায়েন্সক পেট্ৰল মানে খাৰুৱা তেল প্ৰদান কৰিব বুলি কৈছে খনিজ পদাৰ্থবিলাক মানে প্ৰদান কৰিব যিবিলাক নেকি আপোনাৰ সেই মাটিৰ তলৰ পৰা উলিয়াই আনে য'ৰ পৰা নেকি পেট্ৰ'ল ডিজেল বনোৱা হয় তো সেইবিলাক প্ৰদান কৰিব ৰিলায়েন্সক আমাৰ ভাৰতক নহয় ৰিলায়েন্সক প্ৰদান কৰিব আৰু ৰিলায়েঞ্চে আমাৰ ভাৰতবৰ্ষত বিকিব ডেট মিনছ এইটো এটা স্পষ্ট যে আপোনালোকে আগন্তক কেইবছৰমানলৈকে পেট্ৰ'ল আৰু ডিজেলৰ ক্ৰাইচিছত নফজে বৰ্তমান সময়ত পাকিস্তানত এনেকুৱা অৱস্থা হৈ গৈছে পইচা ধেৰ আছে কিন্তু পেট্ৰল ডিজেল ভৰাবৰ কাৰণে ডিপুত তেল নাইকিয়া হৈছে পইচা ধেৰ আছে কিন্তু গেছ ভৰাবৰ কাৰণে যিবিলাক নেকি এজেঞ্চি থাকে তাত গেছ নাইকিয়া হৈ যায় কাৰণ তালৈকে ছাপ্লাই যোৱা নাই কোম্পেনী যিবিলাক নেকি বাহিৰা দেশৰ কোম্পানী আছে সেইবিলাকে ছাপ্লাই পঠিওৱা নাই তাৰ যিবিলাক নেকি মানুহ আছে যিবিলাক মালিক আছে তেওঁলোকে মাল আনিব পৰা নাই যাৰ কাৰণে তাত ক্ৰাইচিছ চলিছে তো আমাৰ ভাৰতৰ এইটো এটলিষ্ট অৱস্থা নহয় কিয়নো মুকেশ আম্বানীয়ে এতিয়া ৰুচৰ কোম্পেনীৰ লগত ট্ৰাই আপ কৰিছে আৰু ৰু এতিয়া আমাৰ ভাৰতৰ মুকেশ আম্বানীৰ কোম্পেনী ৰিলায়েন্সলৈ খাৰুৱা তেল মানে যিটো তেল নেকি খনিজ পদাৰ্থ যিটো কেঁচা অইল বুলি কোৱা হয় সেইটো পঠাব বুলি জনাইছে আগবাঢ়িছোঁ ইয়াৰ পাছৰটো আৰু একেবাৰে শেষৰটো ভাল খবৰ ফালে একেবাৰে ভাষৰটো ভাল খবৰ ওলাইছে ৰিলায়েন্সৰ ইউজাৰ্ছসকলৰ কাৰণে ৰিলায়েন্স ব্যৱহাৰকাৰীসকলৰ কাৰণে এটা ভাল খবৰ ওলাইছে ত' ৰিলায়েন্স ব্যৱহাৰকাৰীসকলে এতিয়াৰে পৰা গুগল পে' ফোনপে' নিচিনাকৈ এটা এপ্লিকেশ্যন ব্যৱহাৰ কৰিব পাৰিব যিটোৰ নাম হৈছে জিঅ' ফাইনেন্স জিঅ' ফাইনেন্স নামেৰে এটা নতুনকৈ এপ্লিকেশ্যন মুকলি কৰিছে য'ত আপোনালোকে কাৰোবাক পইচা পঠাব পাৰিব কাৰোবাৰ পৰা পইচা ল'ব পাৰিব ই এম আই পে'ড কৰিব পাৰিব ই লোন ল'ব পাৰিব এনেকুৱা ধৰণৰ নানান কাম কাজবিলাক আপোনালোকে কৰিব পাৰিব বুলি জনাইছে আৰু এইটো হয়তো চাগে জিঅ'বিলাক জিঅ'ৰ ইউজাৰবিলাকেহে ব্যৱহাৰ কৰিব পাৰিব চাগে আই থিংক ইমানদূৰ স্পষ্ট নহয় ত' যি কি নহওক মুঠতে ৰিলায়েন্সৰ ফালৰ পৰা এইটো এটা আপোনালোকৰ কাৰণে ভাল পদক্ষেপ লৈছে যাতে জিঅ' ইউজাৰ্ছসকলে বেটাৰ কানেক্টিভিটি লাভ কৰে নহয় জানো কাৰণ আমি বৰ্তমান সময়ত আপোনালোকে দেখা পায় যে বিভিন্ন সময়ত ছাৰ্ভাৰ ডাউন হৈ থাকে আৰু আজিয়েই আজিৰ কথা যদি আপোনালোকক কওঁ ছাৰ্ভাৰ ইমানেই বেয়া পইচা ট্ৰাঞ্চফাৰ কৰিব পৰা নাই পইচা কাৰোবাৰ পৰা ল'ব পৰা নাই বিৰাট অসুবিধা হৈ গৈছে তো তেনে ক্ষেত্ৰত কি হ'ব যেতিয়াই নেকি আপোনালোকে ফাইনেন্স এপটো ব্যৱহাৰ কৰিব এনেকুৱা প্ৰব্লেমবিলাকত নভুগিব তো বন্ধু বান্ধৱীক বছ আজি ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটা আছিলে ভাল খবৰকেইটা ইমান আছিলে কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পাৰিলোঁ ভিডিঅ' মই কিছু ধন্যবাদ জয় অসম